হয় এই মুহূর্তত মই উপস্থিত আছো ধেমাজি 15 নং রাষ্ট্রীয় ঘাইপথত আর 15 নং রাষ্ট্রীয় ঘাইপথত সদৌ অসম ছাত্রসন্থাৰ অন্তৰ্গত ধেমাজি জিলা সমিতি ইতিমধ্যে কাৰ প্ৰতিলিপি দাহ কৰিছে আৰু কাৰ প্ৰতিলিপি দাহ কৰি ইতিমধ্যে প্ৰতিবাদ সাব্যস্ত কৰিছে মই পুনে পুনে দৃশ্যাংক দেখুৱাইছোঁ ইয়াত ধেমাজি 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য আৰু ধেমাজি 15 নং ৰাষ্ট্ৰীয় ঘাইপথত এনেধৰণে প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে আৰু বিভিন্ন শ্লোগানেৰে ইতিমধ্যে 15 নং ৰাষ্ট্ৰীয় ঘাইপথত ধেমাজি আজি আচলতে শ্বহীদ বেদী বিশেষকৈ ধেমাজি শ্বহীদ উদ্যান ধেমাজি জিলা 48 ছেপ্টেম্বৰ আজি শ্বহীদ উদ্যান আছে শ্বহীদ উদ্যানৰ সন্মুখত ইতিমধ্যে প্ৰতিবাদ সাব্যস্ত কৰিছে কৰ্মীসকলে আগত জিলা ছাত্ৰসন্থাৰ সভাপতি আছে আমি তেওঁৰ পৰা জানিব চেষ্টা কৰিম হয় শেহতীয়াকৈ অসম চৰকাৰে 2014 চনৰ 31 ডিচেম্বৰ পূৰ্বে অসমলৈ অহা যিসকল ব্যক্তি সেই ব্যক্তিসকলৰ নাগৰিকত্ব প্ৰদান নকৰিবৰ কাৰণে বিদেশী ন্যায়ালয়ত জাৰি কৰিছে তেওঁ বিদেশী ন্যায়ালয়ত তেওঁলোকে গোচৰ নলৰ কাৰণে তেওঁলোকে জাৰি কৰিছে সেই কথা আমি তীব্ৰভাৱে গৰিহণা দিছোঁ আমাৰ ছাত্ৰসন্থাৰ স্পষ্ট কথা যে অসমীয়া খিৰঞ্জী ৰাইজে কাই নামানে যিখন কাণ যিখন আইন জাতিটোৰ কাৰণে জাতিৰ বিৰোধী যিখন আইন অসম চুক্তিৰ বিৰোধী যিখন আইনে জাতিৰ কাৰণে জাতিটোক প্ৰমু কৰি দিব সেই কাৰ্য মানুহ হ'ব নোৱাৰে তাৰ কাৰণে আজি পুনৰবাৰ আমি স্পষ্টভাৱে সকীয়াই দিছোঁ যে অসমীয়া খিলঞ্জীয়া ৰাইজে কাম মনা নাছিল আৰু কাম নামানে হিমন্ত বিশ্ব শৰ্মাৰ কাক লৈ যি বক্তব্য তেওঁ যি জাননী প্ৰেৰণ কৰিছে সেই জাননী প্ৰত্যাহাৰ কৰিব লাগিব আমি গৰিহণা জনাইছোঁ যিসকল যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে বিভিন্ন সময়ত বিভিন্ন কথা বতৰা কয় কিন্তু এই মুখ্যমন্ত্ৰীগৰাকী খিলঞ্জীয়া ৰাইজৰ পক্ষত নহয় সেই কথা স্পষ্ট তাৰ কাৰণে পুনৰবাৰ সকীয়াই দিছোঁ এই কাম বাতিল হ'ব লাগিব যেতিয়ালৈকে বিষয়টো নিষ্পত্তি নহ'ব তেতিয়া কিন্তু ছাত্ৰসন্থাটো গণতান্ত্ৰিক আন্দোলন চলি যাব ইতিমধ্যে ছাত্ৰসন্থাৰ ৰাজপথৰ আন্দোলন আৰু আইনী যুঁজ সমান্তৰালকৈ চলিব তাৰ কাৰণে আমাৰ স্পষ্ট কথা এই কাম বাতিল হ'ব লাগিব এই কাম যিটো বিষয় এই বিষয়টো সম্পূৰ্ণ নিষ্পত্তি হ'ব লাগিব যেতিয়ালৈকে নিষ্পত্তি নহ'ব ছাত্ৰসন্থাৰ যি গণতান্ত্ৰিক আন্দোলন সেই আন্দোলন ধাৰাকৈ অব্যাহত থাকিব যিহেতু ছাত্ৰসন্থাৰ কেন্দ্ৰীয় সমিতিৰ সহকাৰী সম্পাদক আছে কি ক'ব যিহেতু কা ইতিমধ্যে যিহেতু আইন প্ৰক্ৰিয়াৰ মাজত চলি আছে তেনে মুহূৰ্তত কিন্তু ইতিমধ্যে সেইসমূহ 2014 চাওক অসম চৰকাৰে যোৱা 5 তাৰিখে পুনৰ জাতিধ্বংসী সিদ্ধান্ত তেওঁলোকে গ্ৰহণ কৰিছে যি সময়ত কাখনৰ বিৰুদ্ধে সবতে সংগ্ৰাম চলি আছে ন্যায়ালয়ত যিখনৰ বিৰুদ্ধে যুঁজ চলি আছে ন্যায়ালয়তো সংগ্ৰাম চলি আছে তাৰ পৰিপ্ৰেক্ষিতত অসম চৰকাৰে ততাতৈয়াকৈ 2014 চনৰ 31 ডিচেম্বৰলৈকে অহা যিবিলাক অবৈধ হিন্দু ভক্তি আছে তেওঁলোকৰ ওপৰত কোনো গোচৰ নকৰিবৰ কাৰণে ইতিমধ্যে অসম আৰক্ষীক আৰু বিদেশী ন্যায়াধীশলৈ তেওঁলোকে নিৰ্দেশনা প্ৰদান কৰিছে আমি এটা কথা স্পষ্টভাৱে এখন অসম চৰকাৰক জনাই দিব বিচাৰিছোঁ যে যিসকল অবৈধ হিন্দু বাংলাদেশী আছে তেওঁলোকে কোনো ইয়াত চৰ্ত নোহোৱাকৈ তেওঁলোকে নিঃশব্দে ইয়াত চলা ফুৰা কৰিব পাৰিব নেকি যিবিলাক ইয়াত দুষ্কৃতিকাৰী আছে যিবিলাক অবৈধ হিন্দু বাংলাদেশী বিভিন্ন দুষ্কাৰ্যৰ লগত জড়িত হৈ আছে সেই দুষ্কাৰ্যৰ জড়িত হৈ থকা অতিথিসকলে ইয়াত কি মুছলমানীয়াকৈ তেওঁলোকে ঘূৰি ফুৰিব পাৰিব নেকি এনেকুৱা ধৰণৰ নীতি নিয়মে জাতিধ্বংসী সিদ্ধান্ত এই জাতিধ্বংসী সিদ্ধান্ত অসমীয়া জাতিটোৰ কাৰণে কেতিয়াও ক্ষতিকাৰক এই সিদ্ধান্ত কেতিয়াও মানি লোৱা নহ'ব ইতিমধ্যে কাৰ বিৰুদ্ধে আমাৰ সংগ্ৰাম অব্যাহত আছে কাৰখন আমি কেতিয়াও মনা নাই এতিয়াও মনা নাই আগতেও মনা নাছিলোঁ আগলৈও নামানো ইতিমধ্যে তাৰ বিৰুদ্ধে ন্যায়ালয়ত যুঁজ চলি আছে আৰু ন্যায়ালয়ত যুঁজ চলি থকা অৱস্থাত পুনৰবাৰ যিটো জাতিধ্বংসী সিদ্ধান্ত লৈছে এই সিদ্ধান্ত আমি ইতিমধ্যে আজি প্ৰতিলিপি দাহ কৰিছোঁ প্ৰতিলিপি দাহ কৰি এটা কথা স্পষ্টভাৱে অসম চৰকাৰক জনাই দিব বিচাৰিছোঁ যে আপোনালোকে তাৎক্ষণিকভাৱে এই প্ৰতিলিপি আপোনালোকে যি নিৰ্দেশনা আছে সেই নিৰ্দেশনা আপোনালোকে প্ৰত্যাহাৰ কৰক নহ'লে কিন্তু এইখন অসমত অবৈধ হিন্দু বাংলাদেশী দপদপনি কিন্তু দিনক দিনে বাঢ়ি গৈ থাকিব সেই কথা স্পষ্ট হয় এনেধৰণে এতিয়া প্ৰতিবাদমুখৰ কৈছে ধেমাজি 15 নং ৰাষ্ট্ৰীয় ঘাইপথ 15 নং ৰাষ্ট্ৰীয় ধেমাজি জিলা ছাত্ৰসন্থাই ইতিমধ্যে ব্যৱস্থা কৰিছে কাৰ প্ৰতিবাদ কৰি এনেধৰণে প্ৰতিবাদ ব্যৱস্থা কৰা পৰিলক্ষিত হৈছে আৰু উচ্চতম যিটো গোচৰ প্ৰক্ৰিয়া চলি আছে আৰু বিচাৰ গোচৰ যিটো বিচাৰধীন হৈ আছে আৰু বিচাৰধীন হৈ থকাৰ পিছতো অসম চৰকাৰে নিৰ্দেশনা প্ৰদান কৰিছে এনেধৰণে এতিয়া প্ৰতিবাদ কৰিছে ধেমাজি 15 নং ৰাষ্ট্ৰীয়